এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ দ্বিতীয় অধ্যায় বহুপদৰ অনুশীলনী 2.5ৰ কুৱেশ্যন নম্বৰ 13টোৰ পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। কুৱেশ্যন নম্বৰ 13ৰ 1টো চাওঁ। দিয়া আছে, যদি এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেল টু জিৰ', তেন্তে দেখুওৱা যে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইকুৱেল টু 3xyz। এতিয়া চাবা, এতিয়া 13.1 চলিউচন আমি প্ৰথমতে দিয়া থকাখিনি লিখি ল'ম। আমাক দিয়া আছে এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেল টু জিৰ', সেইটো আমি লিখি লওঁ। দিয়া আছে গিভেন এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেল টু জিৰ'। এতিয়া দেখুৱাব লাগে যে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইকুৱেল টু 3xyz। এইটো আমি এটা সূত্ৰৰ অভেদৰ সহায়ত এইটো প্ৰমাণ কৰিম। অভেদ নম্বৰ 8টো আমি লিখিম। আমি জানো যে উইন ডেট সূত্ৰটো আছিলে অভেদটো এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ 3xyz ইকুৱেল টু এক্স প্লাছ ৱাই প্লাছ জেড ইনটু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স। এইটো আমি অভেদটো পাই আহিছোঁ। পালে আমাক এক্স প্লাছ ৱাই প্লাছ জেডটো জিৰ' কৈছে, এইটো জিৰ' সেইটো আমি লিখি দিম ইয়াত। ইমপ্লাইজ এইটো ছেম ৰাখিলোঁ, এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ 3xyz ইকুৱেল টু, এতিয়া এইটো ঠাইত আমি জিৰ' পাতিব লাগিব। ছ' জিৰ' পাতি দিলোঁ, তাৰপিছত এইটো এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ জেড স্কুৱেৰ এইখিনি ছেম থাকিব, মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স। এতিয়া এইখিনি গোটেইখিনি জিৰ' হৈ যাব। ইমপ্লাইজ এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ 3xyz ইকুৱেল টু জিৰ'। জিৰ'ৰ লগত এইখিনি পূৰণ কৰিলে জিৰ' হ'ব। নেক্সট এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইকুৱেল টু, এতিয়া এইটো মাইনাছ 3xyz আছে, সেইফালে লৈ গ'লে 3xyz হ'ব। আৰু আমাক এইটোৱে দেখুৱাব দিছিলে, ছ' শেষত লিখি দিবা চোন বা দেখুওৱা হ'ল এইটোৱে। এতিয়া চাম আমি 13ৰ 2 নম্বৰটো। 13.2 কুৱেশ্যনটো আছে, যদি এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ', তেন্তে দেখুওৱা যে এ স্কুৱেৰ ইনটু বি প্লাছ চি প্লাছ বি স্কুৱেৰ চি প্লাছ এ প্লাছ চি স্কুৱেৰ এ প্লাছ বি প্লাছ 3abc ইকুৱেল টু জিৰ'। এতিয়া চাবা 13.2 চলিউচন দিয়া আছে, গিভেন এ প্লাছ বি প্লাছ চিটো জিৰ' দিয়া আছে, এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ'। এতিয়া ইয়াৰ পৰা আমি লিখি দিব পাৰিম, এতেকে এ প্লাছ বি ইকুৱেল টু চিটো সেইফালে লৈ যাম, ছ' মাইনাছ চি হ'ব। ঠিক তেনেদৰে বি প্লাছ চি ইকুৱেল টু এইটো সেইফালে লৈ যাম, ছ' মাইনাছ এ হ'ব। আৰু শেষত আছে এ প্লাছ বি বি প্লাছ চি আৰু এটা চি প্লাছ এ বা এ চি, ছ' এ প্লাছ চি বা চি প্লাছ এ একে কথা, ইকুৱেল টু মাইনাছ বি হ'ব। এই তিনিটা এইকেইটা লিখি ল'লোঁ। ইয়াত তোমালোকে ইকুৱেশ্যন নম্বৰ দিব পাৰিবা, আৰু বা নিদিলেও কোনো কথা নাই, মই 1, 2, 3 দি ল'লোঁ এইটো। এতিয়া লেফ্ট হেণ্ড ছাইডৰ পৰা আমি ৰাইট হেণ্ড ছাইড প্ৰমাণ কৰিম। এইটো তোমালোকে লেফ্ট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইড সেইটো প্ৰশ্নটো দেখা পালে গম পাবা কোনটো ল'ব লাগিব। এতেকে লেফ্ট হেণ্ড ছাইড ইকুৱেল টু এ স্কুৱেৰ বি প্লাছ চি প্লাছ বি স্কুৱেৰ চি প্লাছ এ প্লাছ চি স্কুৱেৰ এ প্লাছ বি প্লাছ 3abc। এতিয়া এ স্কুৱেৰ এইটো ছেম ৰাখিলোঁ, বি প্লাছ চি বি প্লাছ চি ঠাইত আমি মাইনাছ এ পাতিব পাৰিম, মাইনাছ এ প্লাছ বি স্কুৱেৰ চি প্লাছ এ চি প্লাছ এ এইটো এ প্লাছ চি, ইয়াৰ ঠাইত আমি মাইনাছ বি পাতিব পাৰিম, চি স্কুৱেৰ এ প্লাছ বি এ প্লাছ বি ঠাইত আমি মাইনাছ চি পাতিব পাৰিম প্লাছ 3abc। বুজি পাইছা? এতিয়া এইটো চোৱা, এইটো পূৰণ কৰি দিম আমি, প্লাছে মাইনাছে মাইনাছ আৰু এ স্কুৱেৰ আছে, এ ৰূপত 1 আছে, চ' এ কিউব হ'ব, ইয়াতো মাইনাছ বি কিউব আৰু ইয়াতো মাইনাছ চি কিউব প্লাছ 3abc। বুজি পালা নিশ্চয়? এতিয়া ইয়াত মাইনাছটো কমন ল'লোঁ, কমন ল'লে এইটো এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব হ'ব আৰু এইটো 3abc।
বুঝি পাইছা? এতিয়া চোৱা, এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব, এইটো আমি এটা সূত্ৰ বুলি ক'ব লাগিব। তোমালোকে ইয়াৰ কিছুমান বস্তু মনত ৰাখিব লাগিব। ইয়াৰ 13-1 নম্বৰটোত চোৱা, এইটো আমি প্ৰমাণ কৰিছোঁ যে এ এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেল টু যদি জিৰ' হয় তেতিয়াহ'লে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইকুৱেল টু 3xyz হ'ব। সেইটো আমি প্ৰমাণ কৰিছোঁ। ইয়াত তোমালোকে আৰু এক্সট্ৰা কৰি প্ৰমাণ কৰি থাকিবৰ প্ৰয়োজন নাই। তোমালোকে কুৱেশ্যনটো প্ৰথমতে এটা লাইন লিখি দিব পাৰিবা এনেকুৱাকৈ, ইয়াত বা ইয়াত লিখিব পাৰা এনেকৈ, ইয়াত এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ', এতেকে এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব ইকুৱেল টু 3abc, তেনেকুৱা এটা লাইন ইয়াত লিখি দিব পাৰা। এইটো লিখি পেলাই ইয়াৰ পিছত এনেকুৱাকৈ লিখি দিব পাৰা, নতুবা তোমালোকে ইয়াত লিখি দিবা এনেকৈ, এইটো মাইনাছ, এইটো 3abc হ'ব। এইটো এ প্লাছ বি প্লাছ চি জিৰ' প্ৰথমতে দিয়া আছে, দিয়া থাকিলে এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব ইকুৱেল টু 3abc হ'ব। 3abc প্লাছ 3abc, এই দুটা কেঞ্চেল হ'ব, কেঞ্চেল হ'লে এইটো জিৰ' হৈ যাব। নেক্সট ইয়াত তোমালোকে এনেকৈ লিখি দিব পাৰা, যিহেতু এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ', এতেকে এক্স কিউব চৰি এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব ইকুৱেল টু 3abc, এইটোৱে, এইটো ইকুৱেল টু ৰাইট হেণ্ড চাইড। বুজি পাইছা? এইটোৱে আমাক দেখুৱাব দিছিলে, চ' দেখুওৱা হ'ল এইখিনি। এতিয়া চোৱা, এইটো বস্তু তোমালোকক মই ইয়াত লিখি দিম বুলি আগত লিখি নিদিলোঁ। তোমালোকে যদি ইচ্ছা কৰা এইখিনি ইয়াৰ পিছত এনেকুৱাকৈ লিখি দিব পাৰা, আৰু নতুবা নেলিখিলেও কোনো কথা নাই, ইয়াত লিখি দিলেও হ'ব। ইয়াত মাইনাছ 3abc হৈ যাব, এইটো দেখিছা? ইয়াৰ ঠাইত আমি 3abc পাতিছোঁ আৰু মাইনাছ আছে, চ' মাইনাছ হৈছে, মাইনাছে প্লাছে কেঞ্চেল হৈ যাব। এইটো ইয়াত লিখিলেও হ'ব, ইয়াতো লিখিব পাৰা, যিকোনো এটাত লিখি ল'বা তোমালোকে এইখিনিয়ে। এতিয়া চাম 13-3 নম্বৰটো। এতিয়া 13-3 নম্বৰটো চাওঁ, দিয়া আছে যদি টুৱাইছ এ মাইনাছ বি প্লাছ চি ইকুৱেল টু জিৰ', তেন্তে দেখুওৱা যে 4a² - b² প্লাছ চি স্কুৱেৰ প্লাছ 4ac ইকুৱেল টু জিৰ'। এতিয়া চাবা 13-3 চলিউশ্যন, আমি দিয়া থকাখিনি লিখি লওঁ। দিয়া আছে গিভেন টুৱাইছ এ মাইনাছ বি প্লাছ চি ইকুৱেল টু জিৰ', সেইটো আমাক দিয়া আছে। এতিয়া আমি ডাইৰেক্ট এইটোৰ পৰা আমাক যিটো দেখুৱাব দিছে সেইটো কৰিব পাৰিম। মই একেবাৰতে কৰি দিছোঁ, তোমালোকে যেনেকৈ ইচ্ছা তেনেকৈ ভালদৰে লিখি ল'বা। এতিয়া চোৱা, টুৱাইছ এ প্লাছ চি, এইটো আমি এছাইডত ৰাখি ল'লোঁ, মাইনাছ বি আছে, এইটো সেইফালে লৈ যাম। সেইফালে লৈ গ'লে এইটো প্লাছ বি হৈ যাব, মাইনাছটো সেইফালে লৈ গ'লে প্লাছ হৈ যাব। টুৱাইছ এ প্লাছ চি ইকুৱেল টু বি, এতিয়া এইটো আমি স্কুৱেৰ কৰি দিম দুয়োফালে। ইয়াত ছাইডত লিখি দিবা বৰ্গ কৰি বুলি, বৰ্গ কৰি দুইফালে স্কুৱেৰ কৰি দিম। চ' টুৱাইছ এ প্লাছ চি হ'ল স্কুৱেৰ আৰু এইটো বি স্কুৱেৰ। এতিয়া টুৱাইছ এ প্লাছ চি হ'ল স্কুৱেৰ, এইটো এ প্লাছ বি হ'ল স্কুৱেৰ সূত্ৰত ভাঙি দিম আমি। এ প্লাছ বি হ'ল স্কুৱেৰ সূত্ৰ মনত আছে নিশ্চয়, এ প্লাছ বি হ'ল স্কুৱেৰ ইকুৱেল টু এ স্কুৱেৰ প্লাছ 2ab প্লাছ বি স্কুৱেৰ, এইটো সূত্ৰ টুৱাইছ এ হ'ল স্কুৱেৰ সূত্ৰটোত ভাঙি দিলোঁ, প্লাছ 2ab, 2 ইনটু a, বি মানে হৈছে চি, প্লাছ বি স্কুৱেৰ, বি স্কুৱেৰ মানে চি স্কুৱেৰ ইকুৱেল টু বি স্কুৱেৰ। এতিয়া 2² মানে 4, চ' 4a² আৰু এইটো প্লাছ 2 ইনটু 2, 4, চ' 4ac হ'ব, প্লাছ চি স্কুৱেৰ ইকুৱেল টু বি স্কুৱেৰ। এতিয়া 4a² এইটো ছেম ৰাখিলোঁ। এতিয়া চোৱা, আমাক যিটো দেখুৱাব দিছিলে 4a² মাইনাছ বি স্কুৱেৰ প্লাছ চি স্কুৱেৰ প্লাছ 4ac ইকুৱেল টু জিৰ' আছে। এতিয়া তোমালোকে এইটো ইফালে লৈ আহিলে মাইনাছ হৈ যাব। তোমালোকে, মই এটা লাইন বেছিকৈ লিখি দিছোঁ বাৰু, 4ac প্লাছ চি স্কুৱেৰ, এইটো ইফালে লৈ আহিলে মাইনাছ বি স্কুৱেৰ হৈ যাব, বি স্কুৱেৰ ইকুৱেল টু জিৰ'। এতিয়া কিতাপত যেনেকৈ দেখুৱাব দিছে তেনেকৈ এটা লাইন লিখি দিবা শেষত, 4a² মাইনাছ বি স্কুৱেৰটো আগত লিখা পিছত লিখা একে কথা, মই ইয়াত লিখি দিলোঁ, তাৰপিছত প্লাছ চি স্কুৱেৰ আছে, শেষত আছে 4ac, 4ac ইকুৱেল টু জিৰ'। এইটো লাইনকে আমি এনেকৈ লিখিছোঁ, ইয়াত এইটো আগত লিখিছোঁ আৰু এইটো ইয়াত লিখিছোঁ, তাৰপিছত শেষত 4ac লিখিছোঁ, সেইটোৱে। এতিয়া এইটোৱে দেখুৱাব দিছিলে, চ' দেখুওৱা হ'ল।
এইখিনি তোমালোকে এইটো লাইন এভয়েড কৰিব পাৰিবা, এইটো লাইন নিলিখাকৈ এইটো লাইন লিখিব পাৰিবা, এইখিনি। সো আজি ভিডিওটোৰ এইখিনি, যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা। থেংক ইউ।